আপোনালোকে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মই অনুপম দাস, এছিষ্টেণ্ট টিচাৰ, আপোনালোকে আছে আসামিজ এডুকেশ্যনেল জ্ঞান ইউটিউব চেনেল। এই ভিডিঅ'ৰ যোগেদি আমি বিদ্যালয়সমূহৰ কাৰণে এক অফিচিয়েল অৰ্ডাৰৰ বিষয়ে আলোচনা কৰিম। গতিকে সকলোকে ভিডিঅ'টো শেষলৈকে চাবৰ কাৰণে অনুৰোধ জনালোঁ। আজিৰ ভিডিঅ'ৰ মূল বিষয়বস্তু হৈছে শিশু বিজ্ঞান প্ৰদৰ্শনী অনুষ্ঠান, আৰু শিশু বিজ্ঞান প্ৰদৰ্শনী অনুষ্ঠানত বিশেষকৈ বিদ্যালয়সমূহৰ পৰা কেনেদৰে শিশুসকলক এই ৰাষ্ট্ৰীয় পৰ্যায়ৰ বিজ্ঞান প্ৰদৰ্শনী অনুষ্ঠানত অংশগ্ৰহণ কৰাব পাৰি সেই বিষয়ে আলোচনা কৰিবলৈ চেষ্টা কৰিছোঁ। প্ৰত্যেক বছৰে ৰাষ্ট্ৰীয় পৰ্যায়ত আৰু ৰাজ্যিক পৰ্যায়ত আৰু বিভিন্ন ধৰণৰ পৰ্যায়ত শিশুসকলৰ বিজ্ঞান প্ৰদৰ্শনী অনুষ্ঠানসমূহ আয়োজন কৰা হয়, আৰু সেয়ে আগন্তুক আগষ্ট মাহৰ 18 আৰু 19 তাৰিখৰ দিনাখনি ৰাজ্যিক পৰ্যায়ত শিশু বিজ্ঞান প্ৰদৰ্শনী অনুষ্ঠান আয়োজন কৰিবলৈ গৈ আছে। সেয়েহে এই 18 আৰু 19 আগষ্টৰ দিনাখনি যি শিশু বিজ্ঞান প্ৰদৰ্শনী অনুষ্ঠান আয়োজন কৰিব SCERT আণ্ডাৰ, সেই অনুষ্ঠানত বিদ্যালয়সমূহে তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকলক শিশুসকলক কেনেদৰে অংশগ্ৰহণ কৰাব সেই বিষয়ে যি অফিচিয়েল অৰ্ডাৰ প্ৰকাশ পাইছে, সেই অফিচিয়েল অৰ্ডাৰৰ গাইডলাইনসমূহ আমি আপোনালোকৰ সবিশেষত স্ক্ৰীণত দেখুৱাবলৈ চেষ্টা কৰি আছোঁ আৰু আলোচনা কৰিব বিচাৰিছোঁ। ইচ্ছুক বিদ্যালয়ৰ যিসমূহ শিক্ষক বা শিশু, সেইসকল শিশুৱে যদি ইচ্ছা কৰে তেতিয়াহ'লে 25 জুলাইৰ ভিতৰত তেওঁলোকে www.slsmwassam.gov.in, আকৌ কৈছোঁ মই www.slsmwassam.gov.in এই উল্লেখিত ৱেবছাইটত গৈ তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু এপ্লাই কৰাৰ পিছত 18 আৰু 19 আগষ্টৰ দিনাখনি ষ্টেট লেভেল বাল বৈজ্ঞানিক প্ৰদৰ্শনী অনুষ্ঠানটিত অংশগ্ৰহণ কৰিব পাৰিব। গতিকে এইটো এটা শিশুসকলৰ কাৰণে, বিদ্যালয়সমূহৰ কাৰণে খুব গুৰুত্বপূৰ্ণ খবৰ, কাৰণ বিজ্ঞান প্ৰদৰ্শনী অনুষ্ঠানসমূহত যদি বিদ্যালয়ৰ শিশুসকল বা আমাৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলে যদি অংশগ্ৰহণ কৰে তেতিয়াহ'লে যি বৈজ্ঞানিক ভাৱধাৰা, যি বৈজ্ঞানিক আমাৰ চিন্তা চৰ্চা, সেই চিন্তা চৰ্চাসমূহত আগবাঢ়ি যাবৰ কাৰণে খুব সুবিধা হয়। অন্ধবিশ্বাস, কুসংস্কাৰ এইসমূহৰ পৰা ছাত্ৰ ছাত্ৰীক দূৰত ৰখাবৰ কাৰণে বা বিজ্ঞানৰ প্ৰতি ধাউতি আগবঢ়াবৰ কাৰণে বিজ্ঞান প্ৰদৰ্শনী অনুষ্ঠানটো খুব গুৰুত্বপূৰ্ণ অনুষ্ঠান। সেয়েহে এই অফিচিয়েল খবৰ অনুসৰি আমি আপোনালোকক এই খবৰটো জনালোঁ। ইচ্ছুক শিক্ষক শিক্ষয়িত্ৰীসকলে, বিদ্যালয় কৰ্তৃপক্ষই তেওঁলোকে 25 জুলাইৰ ভিতৰত ছাত্ৰ ছাত্ৰীক উল্লেখিত ৱেবছাইটত গৈ লগ ইন কৰাই পিনে অংশগ্ৰহণ কৰিব পাৰিব।